আৰু ভাৰতৰ যি দ্বিপাক্ষিক সম্পৰ্ক সেই সম্পৰ্ক কৰবাত ন কৰবাত বিঘ্নিত হৈছে আৰু বিঘ্নিত হৈছে বুলি নহয় এতিয়াৰ কথা নহয় বিঘ্নিত হৈ আছে আৰু হিয়া বাৰম্বাৰ প্ৰতিফলিত হোৱা দেখিবলৈ পোৱা যায় আৰু বাৰম্বাৰ হিয়া চীনৰ ফালৰ প্ৰায় বিঘ্নিত কৰাৰ এটা কুটকৌশল ৰচনা কৰা দেখিবলৈ পোৱা যায় হিয়া বিশেষভাৱে বাৰম্বাৰ হিয়া প্ৰতিফলিত হয় সীমাক লৈ সীমা সমস্যাক লৈ সীমান্তক লৈ আৰু শেহতীয়া কৈ যদি আমি ইয়াৰে কথা কওঁ তেতিয়া শেহতীয়া কৈ অৰুণাচলক যেতিয়া নিজৰ মেপৰ ভিতৰত মানচিত্ৰৰ ভিতৰত সোমোৱাই ল'লে তাকে লৈও যিহেতু যথেষ্ট এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ভাৰততো সেয়া কোৱা হৈছে বা তাৰপিছতো কোৱা হৈছে যে এটা আলোচনাৰ মাধ্যমেৰে যাব সেয়া হৈছে ৰাজনৈতিক এটা পথ গতিকে সেয়া এটা আলোচনাৰ মাধ্যমেৰে বা আলোচনাৰ মাজেৰে গৈ সেইসমূহ সমস্যা সমাধান কৰাৰ এটা চেষ্টা অব্যাহত ৰাখিব গতিকে সেয়া এটা ৰাজনৈতিক দিশ কিন্তু কূটনৈতিক দিশো আছে যিয়ে নহওক কিয় চীন আৰু ভাৰতৰ যিসমূহ সমস্যা আছে সেই সমস্যাসমূহ একেবাৰে সমাধান হৈ যাব বা সেয়া সমাধান হোৱাৰ পথত আছে বুলি কিন্তু এক প্ৰকাৰ ক'ব নোৱাৰি আৰু সেইবাবে হয়তো এই কনফ্লিক্টবোৰৰ বাবে জি টুৱেণ্টি সন্মিলনত উপস্থিত নহ'ল শ্বি জিনপিং এয়া এটা বিষয় এটা অতিকৈ গুৰুত্বপূৰ্ণ বিষয় আৰু যে যিটো বিষয় বিশেষকৈ চীন আৰু ভাৰতক লৈ বাৰম্বাৰ এনেকুৱা ধৰণৰ বিষয়সমূহ ৰাষ্ট্ৰ প্ৰেক্ষাপটত আহি আছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো দেখিবলৈ পোৱা গৈছে গতিকে সেইটো এটা অন্য ধৰণৰ বিষয় কিন্তু এখন শত্ৰু ৰাষ্ট্ৰ হিচাপে ঘোষণা নকৰাকৈও কিন্তু যিহেতু এটা আলোচনাৰ মাধ্যমেৰে যাব বা সমাধান সূত্ৰ উলিয়াব এনেকুৱা ধৰণৰ কিছু কথা যিহেতু চলি থকাৰ মাজতো কিন্তু ভাৰত সাজু হৈছে চীনক ৰুধিবৰ বাবে ভাৰত তলে তলে সাজু হৈছে ভাৰত সাজু কেনেকৈ হৈছে সেই বিষয়ে ক'বলৈ ওলাইছোঁ আৰু মই পাপৰি ক'বলৈ ওলাইছোঁ সেই বিষয়ে যে ভাৰত আচলতে কেনেকৈ সাজু হৈছে জি টুৱেণ্টি সন্মিলনৰ কথা ইতিমধ্যে আমি কৈছোঁ জি টুৱেণ্টি সন্মিলনৰ কথা কৈ থকা হৈছে বা তাত বৈঠক অনুষ্ঠিত হৈছে এই আলোচনাৰ যিসমূহ যিহেতু বিশ্ব নেতাসকলক প্ৰধানমন্ত্ৰীগৰাকীয়ে আদৰণি জনাইছে ভাৰত মণ্ডপলৈ আৰু বিশ্বত সৃষ্টি হৈছে এক বিশ্বাসহীনতাৰ পৰিৱেশ বুলি মোদীয়ে ইতিমধ্যে কৈছে আৰু ইয়াত বিশ্ব নেতা উপস্থিত আছে কেইবাটাও বিষয়ত ইতিমধ্যে আলোচনা চলি আছে কেইবাটাও বিষয়ত আলোচনা হৈছে আৰু নতুন দিল্লীত আজিৰে পৰা এই জি টুৱেণ্টি সন্মিলন চলি আছে গতিকে তাৰ আমি থিমৰ কথাও কৈছোঁ যে ওৱান আৰ্থ ওৱান ফেমিলি ওৱান ফিউচাৰ গতিকে এনেধৰণৰ এটা জি টুৱেণ্টি সন্মিলন তাত চলি আছে তাত বিভিন্ন আলোচনা হৈছে বিভিন্ন ধৰণৰ বিষয়ক লৈ আলোচনা হৈছে বিভিন্ন ধৰণৰ সমস্যাক লৈ আলোচনা হৈছে প্ৰযুক্তিক লৈ আলোচনা হৈছে গতিকে এই গোটেই বস্তুবোৰক লৈ যিহেতু আলোচনা চলি আছে তাৰ মাজত আন এটা বিষয় হৈছে যে ভাৰত আৰু আমেৰিকাৰ মাজত এক প্ৰতিৰক্ষা চুক্তি সম্পন্ন হৈছে জো বাইডেন আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই চুক্তিত স্বাক্ষৰ কৰিছে এতিয়াৰে পৰা ভাৰতত দুয়ো দেশৰ যুটীয়া খণ্ডত জেট ইঞ্জিন নিৰ্মাণ কৰা হ'ব যিহেতু আমি কৈছোৱেই যে বৈঠক অনুষ্ঠিত হৈছে আলোচনা হৈছে গতিকে ইয়াৰ এটা ফল এটা ফলপ্ৰসূ এটা এটা ৰিজাল্ট যিহেতু ওলাব গতিকে সেই ৰিজাল্টত আমি এই মুহূৰ্তত যদি কওঁ যে এইটো এটা আমাৰ বাবে ভাল খবৰ এটা এটা ভাল খবৰ এটা ক'বলৈ গ'লে যে আমি ইয়াৰ মাজত আচলতে বহুখিনি দেখিবলৈ পাওঁ ভৱিষ্যতৰ কথা যদি যিহেতু আহে গতিকে ইয়াক আমি অন্য এটা দিশেৰে যদি চাওঁ কিন্তু এয়া হৈছে চীনক ৰোধাৰ এটা চেষ্টা বুলি এক প্ৰকাৰ ক'ব পাৰি যদি আমি অন্য এটা ধাৰাৰে যদি আমি চিন্তা কৰিবলৈ যাওঁ আমেৰিকাৰ এয়াৰক্ৰাফ্ট ইঞ্জিন প্ৰস্তুতকাৰী কোম্পানী জি ই এৰ'স্পেচ আৰু হিন্দুস্তান এৰ'নটিকেল লিমিটেড এইচ এ এল যাক কোৱা হয় যুটীয়াভাৱে এতিয়া ভাৰততে নিৰ্মাণ কৰিব এই জি ই এফ 414 জেট ইঞ্জিন গতিকে ভাৰতত ইঞ্জিন তৈয়াৰ কৰা হ'ব আমেৰিকাৰ এয়াৰক্ৰাফ্ট ইঞ্জিন প্ৰস্তুতকাৰী কোম্পানী জি ই এৰ'স্পেচ আৰু হিন্দুস্তান এৰ'নটিকেল লিমিটেডে যুটীয়াভাৱে ভাৰতত নিৰ্মাণ কৰিব জি ই এফ 414 জেট ইঞ্জিন আৰু এয়াই বুলি নহয় এই যি প্ৰতিৰক্ষা চুক্তি কৰা হৈছে ভাৰত আৰু আমেৰিকাৰ মাজত যি প্ৰতিৰক্ষা চুক্তি কৰা হৈছে তাৰ দ্বাৰা ভাৰতলৈ তেজস্বক প্ৰযুক্তিৰ হস্তান্তৰ ভাৰতলৈ হ'ব বুলি কোৱা হৈছে এয়াও এটা পজিটিভ ৰিজাল্ট এয়াও এটা ভাল খবৰ আমাৰ বাবে গতিকে এতিয়া হিন্দুস্তান এৰ'নটিকেল লিমিটেডে নিৰ্মাণ কৰি উলিয়াব 200 তেজছ MK2 যুদ্ধযান 200 তেজছ MK2 যুদ্ধযান এতিয়া হিন্দুস্তান এৰ'নটিকেল লিমিটেডে নিৰ্মাণ কৰি উলিয়াব আৰু আমি পুনৰবাৰ কৈছোঁ যুটীয়াভাৱে যিহেতু কৰা হৈছে জেট ইঞ্জিন যিহেতু যুটীয়াভাৱে তৈয়াৰ কৰা হ'ব 2025ত সাজু হৈ উঠিব প্ৰথমখন তেজছ এম কে টু যুদ্ধযান 200খন প্ৰথমখন 2025ত সাজু হৈ উঠিব আৰু 200খন যিহেতু যুদ্ধযান প্ৰস্তুত কৰা হ'ব তৈয়াৰ কৰা হ'ব এম কে টু যুদ্ধযান
আমেরিকার রাষ্ট্রপতি জো বিডেন এটা ভারতত আছে জি টুয়েন্টি সম্মিলনত অংশগ্রহণ করেছে কালি ভারত উপস্থিত হয়েছে আর আমি কইসো সেই সমস্যাটো কইসো যে কি এটা সুরক্ষার মাজেরে যেহেতু ইয়াত আদরণি জানা হয়েছে জো বিডেনক কেন ধরনের আর সুরক্ষা ব্যবস্থাখিনি ইয়ালই লই অহা হয়েছে গতি সেয়া ইতিমধ্যে কোয়াই হয়েছে জো বিডেনের সুরক্ষা সন্দর্ভত আমি কইসো জি টুয়েন্টি সম্মিলনের সন্দর্ভতো আমি কইসো কিন্তু যিখিনি রিজাল্ট আছে সেয়াহে আমি কবলে উলাইছো যে যিখিনি এই জি টুয়েন্টি সম্মিলনের ফলপ্রসূ বা ফল কি উলাইছে সেই সন্দর্ভতে কইসো মূল সম্মিলনের পূর্বে এই শুক্রবারে নতুন দিল্লীত উপস্থিত হয়ে আমেরিকার রাষ্ট্রপতিগী ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীর সরকারি বাসগৃহত মিলিত হয়েছিল মিলিত হয়েছিল দ্বিপাক্ষিক বৈঠকত মিলিত হয়েছিল আর লোক কল্যাণ মার্গত মোদী আর বিডেনের দ্বিপাক্ষিক বৈঠকের পিছতে দুইজন নেতায় যৌথ বিবৃতি প্রদান করেছিল এই বৈঠকত গঠনমূলক আখ্যা দিয়ে প্রধানমন্ত্রী মোদিয়ে অর্থাৎ যেতাই ভারতত উপস্থিত হয়েছিল সেই শুক্রবারে যেটা ভারতত উপস্থিত হয়েছিল উপস্থিত হওয়ার পিছতে এক বৈঠকত মিলিত হয়েছিল এক দ্বিপাক্ষিক বৈঠকত মিলিত হয়েছিল আর সেই বৈঠক ইতিমধ্যে ফলপ্রসূ বলে প্রধানমন্ত্রীগুলো কৈছে যে গঠনমূলক এক ব্যাখ্যা দিছে গঠনমূলক আখ্যা দিছে এই গোটে যিখিনির মাজত আলোচনা হয়েছিল যৌথ বিবৃতি ইতিমধ্যে প্রদানও করেছে গতি লোক কল্যাণ মার্গত মোদী আর বিডেনের দ্বিপাক্ষিক বৈঠকের পিছত দুইগী নেতায় ইতিমধ্যে এই সন্দর্ভ যৌথ বিবৃতি দিছে বৈঠকত অর্থনৈতিক আর দুয়ো দেশের নাগরিকর সম্পর্ক উন্নত করাকে ধরে মন করব যে কেবাটাও কথা ইয়াত কেবল আমি জেট ইঞ্জিন তৈরি করার কথা কলেই নহব এই যে বৈঠকত অর্থনৈতিক দিকটাও কিন্তু আলোচনা করা হয়েছে আর দুয়ো দেশের নাগরিকর যিখিনি সম্পর্ক আছে সেই সম্পর্কর উন্নত করা সম্বন্ধেও কিন্তু কথা পতা হয়েছে গতি এইখানে কিছু গ্রাউন্ড লেভেলের কথাও যেহেতু কোয়া হয়েছে ভারত আমেরিকার সম্পর্ক সমগ্র বিশ্ব কল্যাণ করব বলেও প্রধানমন্ত্রীগুলো জানিবলে দিছে প্রধানমন্ত্রী মোদিয়ে জানিবলে দিছে যে ভারত আর আমেরিকার যে সম্পর্ক সেই সম্পর্ক কিন্তু উন্নত করব যথেষ্ট আর বিশেষ সমগ্র বিশ্বর কল্যাণ করব সমগ্র বিশ্বর কল্যাণ করব বলে প্রধানমন্ত্রীগুলো কৈছে আনহাতে জো বিডেনের হয়ে নিরাপত্তা উপদেষ্টা জেক সুলিভানে কলে যে আমেরিকায় মাল্টিলেটারেল ডেভেলপমেন্ট ব্যাঙ্ক চমুকয় MDB গঠনকো প্রস্তাবকো সমর্থন করব দুই রাষ্ট্রপ্রধানের বিবৃতির সমান্তরালক ভারত আর আমেরিকায় যুটিয়া যুটিয়া বিবৃতিও ইতিমধ্যে দিছে যেহেতু নিজের বিবৃতি দিছে তার যৌথভাবে দিছে তারপর যুটিয়া যুটিয়াক নিজের নিজের বিবৃতি দিছে অর্থনৈতিক দিকটির উপরও আলোচনা করা হয়েছে সম্পর্কর কথা যেহেতু আলোচনা করা হয়েছে গতি সমগ্র বিশ্ব যে ইয়ার দ্বারা উপকৃত হব সেই সন্দর্ভতো ইতিমধ্যে কোয়া হয়েছে আর তাতুকৈ ডাঙর কথাটো হয়েছে যে প্রতিরক্ষা চুক্তি ইতিমধ্যে করা হয়েছে আর সেই প্রতিরক্ষা চুক্তির কথা আমি কইছো যে ইতিমধ্যে সম্পন্ন হয়েছে আর সেই প্রতিরক্ষা চুক্তিত ভারততে এটার পৰা দুয়ো দেশৰ যুটীয়া খণ্ডত নিৰ্মাণ কৰা হ'ব জেট ইঞ্জিন জি টুয়েন্টি সম্মিলনৰ সবিশেষ আমি লৈ আহিম আমাৰ অন্য অন্য প্রতিবেদনের দ্বারা আমি লৈ আহিম কত কেনেধৰণে কিমান ফলপ্রসূ হৈছে সেই সন্দৰ্ভত আমি অন্য প্রতিবেদনের দ্বারা আমি লৈ আহিম কিন্তু আজিলৈ এইখিনি নমস্কাৰ।